সৰুপথাৰৰ সামূহিক স্বাস্থ্য কেন্দ্ৰত প্ৰসূতি অস্ত্ৰোপচাৰ কক্ষৰ শুভ উদ্বোধন। ধনশিৰিবাসী ৰাইজৰ বাবে সুখবৰ, সৰুপথাৰ সমূহীয়া স্বাস্থ্য কেন্দ্ৰত এটি দীৰ্ঘদিনীয়া অভাৱ দূৰ হ'ল। সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনৰ তৎপৰতাত তথা নুমলিকৰ শোধনাগাৰৰ সহযোগত শুকুৰবাৰে সৰুপথাৰ সমূহীয়া স্বাস্থ্য কেন্দ্ৰত অত্যাধুনিক সা সুবিধাৰে এটি প্ৰসূতি অস্ত্ৰোপচাৰ কক্ষৰ বিধায়ক বিশ্বজিৎ ফুকনে শুভ উদ্বোধন কৰে। আৰম্ভণিৰ দিনটোত দুগৰাকী প্ৰসূতিক ভৰ্তি কৰা হয় আৰু প্ৰথমগৰাকী প্ৰসূতিয়ে এগৰাকী কন্যা সন্তানৰ জন্ম দিয়ে। সেয়েহে বিধায়ক বিশ্বজিৎ ফুকনে আৰম্ভণিতে লক্ষ্মী আহিছে বুলি কয় আৰু অস্ত্ৰোপচাৰ কক্ষত থকা সকলো ডাক্তৰ নাৰ্ছক এটি এটি ফুলৰ থোপা উপহাৰ দি অভিনন্দন জনায়। এতিয়াৰ পৰা প্ৰসূতি অস্ত্ৰোপচাৰৰ ক্ষেত্ৰত সৰুপথাৰবাসীৰ ৰাইজে গোলাঘাট বা ডিমাপুৰলৈ ঢাপলি মেলিব নালাগে। বিধায়ক বিশ্বজিৎ ফুকনে অনাগত দিনত আৰু বহুতো অস্ত্ৰোপচাৰ কৰিব পৰাকৈ সুবিধা কৰা হ'ব বুলি সংবাদ মাধ্যমক জানিবলৈ দিয়ে। অস্ত্ৰোপচাৰ কক্ষৰ শুভ উদ্বোধনী অনুষ্ঠানত বিধায়ক বিশ্বজিৎ ফুকনৰ লগতে নুমলিকৰ তেল শোধনাগাৰৰ মহাপ্ৰবন্ধক মিণ্টু সন্দিকৈ, সৰুপথাৰ ৰাজচক্ৰ বিষয়া হেমাংগ নবিচ, কেইবাগৰাকীও স্বাস্থ্যকৰ্মী আৰু বিজেপিৰ কৰ্মী উপস্থিত থাকে। আমাৰ সৰুপথাৰবাসীৰ কাৰণে এটা দীৰ্ঘদিনীয়া অভাৱ আছিলে, কাৰণ ইয়াৰ পৰা গোলাঘাটলৈ প্ৰায় 60 কিলোমিটাৰ দূৰত্ব গৈ আমাৰ ইয়াৰ ৰোগীসকলে চিকিৎসা সেৱা লাভ কৰিব লগা হৈছিল। আজিৰ পৰা 20 বছৰ পূৰ্বে যদিও অস্ত্ৰোপচাৰ কক্ষ ইয়াত ৰেডি হৈছিল, তাৰ পাছত তাৰ কোনো ফলপ্ৰসূ ব্যৱহাৰ নোহোৱাৰ ফলত বা তাৰ কাৰণে ইয়াত ডক্টৰ নথকাৰ বাবে জৰাজীৰ্ণ অৱস্থাত হৈছিল। শেহতীয়াভাৱে আমি কাৰ্যক্ষম কৰিবলৈ নুমলিগড় শোধনাগাৰ লিমিটেডে আমাক বিশেষভাৱে সহায় কৰিলে, মই তেওঁলোকক ধন্যবাদ জনাইছোঁ। আমাৰ ইয়াত নতুনকৈ দুগৰাকী গাইনী ডক্টৰ দিয়া হ'ল, পেডিয়াট্ৰিক্সৰ ডক্টৰ দিয়া হ'ল এগৰাকী, আৰু এনাস্থেছিয়া ডক্টৰ দিয়া হ'ল, আমাৰ মেডিচিনৰ ডক্টৰ দিয়া হ'ল, যিখিনি পূৰ্বতে নাছিলে। তাৰ ফলস্বৰূপে আমাৰ যি হিউমেন ৰিচোৰ্চ লাগে, মেন পাৱাৰ লাগে, সেইখিনি সম্ভৱ হ'ল আৰু আজি আমি সৰুপথাৰৰ এই হস্পিটেলত প্ৰথম চিজাৰিয়ান অপাৰেশ্যন কৰিবলৈ ইয়াত সক্ষম হ'লোঁ। আৰু আমাৰ কাৰণে লক্ষী এগৰাকী কন্যা সন্তান ইয়াত প্ৰথম কেছটোত জন্ম হৈছে। আমি সকলোৱে এই লক্ষীৰ জৰিয়তে সৌভাগ্যৱান হৈছোঁ বুলি মই অনুভৱ কৰিছোঁ। ভৱিষ্যতৰ দিনত ইতিমধ্যে আপোনালোকে দেখিছে যে 100খন বিচনাযুক্ত হস্পিটেলৰ নিৰ্মাণ কাৰ্য পূৰ্ণোদ্যমে চলি আছে। তাৰ পৰৱৰ্তী অৱস্থাত আৰু ইয়াতকৈ আমি অধিক সুবিধা ইয়ালৈ আনিবলৈ যত্ন কৰিছোঁ আৰু কম দিনৰ ভিতৰত সৰুপথাৰৰ পৰা যাতে ৰোগী বাহিৰলৈ নোযোৱাকৈ প্ৰয়োজনীয় চিকিৎসা ইয়াত পায় তাৰ কাৰণে আমি যত্ন কৰিছোঁ। যিটো কাম ইমান দিনে হোৱা নাছিলে, আজি আপোনাৰ তৎপৰতাৰে হওক বা নুমলিগড়ৰ শোধনাগাৰৰ সহযোগতে হওক, আজি এই অনুষ্ঠানটো কৰি আপোনাৰ মনৰ অনুভৱটো সকলো কামৰ কাৰণে এটা নিৰ্দিষ্ট সময় ক'ৰবাত লিখি থোৱা থাকে বুলিয়ে ভাবোঁ। আজি এইটো সময় এই কামটোৰ কাৰণে লিখা আছিলে, আজি হৈছে। আমি খুব আনন্দ অনুভৱ কৰিছোঁ যে ইয়াৰ এই অঞ্চলৰ ৰাইজে তেওঁলোকৰ এটা সমস্যা সমাধান হোৱা বুলি অনুভৱ কৰোঁ। এখন CAC কমিউনিটি হেল্থ চেণ্টাৰ, সেই কমিউনিটি হেল্থ চেণ্টাৰত আচলতে CS অপাৰেশ্যনটো আজি আৰম্ভ কৰিছোঁ। এই আৰম্ভ কৰিবলৈ লওঁতে আচলতে আমাৰ বহুতখিনি অসুবিধা আছিল, যদিও আমাৰ স্বাস্থ্য বিভাগ, আমাৰ মাননীয় MLA মহোদয় আৰু আমাৰ NRL আমাক বহুত সহায় কৰিছে আৰু এই সহায়ৰ সহযোগত আজি এই শুভক্ষণত আমাৰ এটা ডাঙৰ সপোন পূৰণ হৈছে আৰু আমি এনেকৈ কণ্টিনিউটি কৰি থাকিব পাৰিম বুলি আমি ভাবিছোঁ আৰু ইয়াকে আশা কৰি আপোনালোকক ধন্যবাদ দিছোঁ। থেংক ইউ। ডক্টৰ কোন কোন আছিলে আজি? আজি অপাৰেশ্যনত আমাৰ এনাস্থেছিয়াৰ আছে সৰ্বাণী ঘোষ বুলি আছে আৰু শিৱানী বৈদ্য বুলি আছে হেৰিয়াৰ আমাৰ অস্থেটিক গাইনী, আৰু আমাৰ গোলাঘাটৰ পৰা আহিছে আমাৰ জইন ডক্টৰ ছাৰ, তেখেত নিজে এনাস্থেছিয়লজিষ্ট, আৰু ছুপাৰিণ্টেণ্ট উত্তম দত্ত ছাৰ আহিছে। তাৰপিছত আমাৰ আৰু এগৰাকী নতুনকৈ দিছে ডক্টৰ শেখফুল আলী নেকি, মই কালি আহিছে, কালি আহি পিনি গোটেই ভালকৈ চিনাকি হোৱাই নাই, কালি আহিছে, আজি তেখেত সোমাই আছে। আৰু আমাৰ পেডিয়াট্ৰিচিয়ান আগৰ পৰাই আছে,
আমাৰ দেৱজিৎ শৰ্মা ছাৰ। এতিয়া মানে প্ৰথম অৱস্থাত মানে প্ৰসূতি অপাৰেশ্যনে হ'ব আমাৰ চিজাৰিয়ান চিএছটো। আমি প্লেন কেছ হ'ব দুটা, আজি দুটা কেছ হ'ব, দুটা কেছ, এটা কেছ ইতিমধ্যে হৈ গৈছে 2.2 কেজি 3.2 কেজি তেখেতৰ, সেইটো ছাকচেছফুলি হৈ গৈছে। ছেকেণ্ড অপাৰেশ্যনটো অন প্ৰচেছত আছে।